दिल क्यों ये मेरा शोर करे, दिल क्यों ये मेरा शोर करे, इधर नहीं उधर नहीं तेरी ओर चले। दिल क्यों ये मेरा शोर करे, इधर नहीं उधर नहीं तेरी ओर चले। মানি গেছবি তো আজকাল গান গাইবি না, উদাহরণ দিবি ভাল লাগি গেছবি। ও দিবা লাগবো, আজিকালি উদাহরণ নিদিয়াকে, কিবা যদি কর্ম কর নহয় হে কর্ম তো কর্ম হে নালগে। মই তোর কথা বহুত উৎফুল্লিত হয়ে গেছে ঘন্টার মা, তো যে ইমান জ্ঞানী হবি বলে ভবাই নাছিল, জ্ঞানের দেখো নই বই আছে, আরে নই কি হাগর বই আছে তোর মুখৰ পৰা। ও মূল নিচিনা শিক্ষিত মানুহ মুখৰ পৰা যিয়ে নোলাই কিয়া সাধারণ কথা এটা ওলাই নহয়, এটিও জ্ঞানের হাগর বলিয়ে কোৱা যায়। সঁচাকে দেই ঘণ্টা আমাৰ শিক্ষাৰ মানদণ্ডটো দেখি পিনে একদম আচৰিত খাই গৈছো, একদম চক খাই গৈছো, একদম চকিত হৈ গৈছো। ইমান ডাঙৰ জ্ঞানী পণ্ডিত এজন আমাৰ মাজত বিৰাজমান হৈ আছে, সেইটো আমাৰ কাৰণে সৌভাগ্যৰ কথা। আৰে হব দি হব দি, আৰু ইমান কব নালগে, মোক তহঁতি লাজত পেলাইছা। তাৰমানে তোক যে আমি জোকাই আছো, তোক যে আমি ইটিকিং কৰি আছো তই বুজি গলি? ধৰিব পাৰছো আৰু দে। এই যোনটো বস্তু তই ধৰিব পাৰিছ নহয় টেলিগ্ৰাম, এই বস্তুটোকে জ্ঞান সাগৰ বুলি গম পাইছে নাই? গতিকে তই জ্ঞান সাগৰ হয় সেইটো একদম আমি একদম কনফাৰ্ম কৰি দিছো, একদম আজি একদম আমি স্বীকৃতি দি দিছো, তই জ্ঞানৰ সাগৰ হয়, আজিৰ পৰা একদম জ্ঞান সাগৰ বুলি চবে মাতিব। পিছে নামাকৰণটো কিন্তু মোৰ বৰ ভাল লাগিলে দেই, ভেলেকে যোনটো নামাকৰণ কৰিছে নহয়, বিৰাট ভাল নামাকৰণ কৰিছে। এ হব দি হব দি, আৰু তামচা মাৰিব নালগে, ঘণ্টা বাজছে শুনছা না, এতিয়া ছাৰ আহিব আৰু তহঁত সকলোৰে ঘণ্টা বজাব। ঘৈণীয়েকৰ যদি বহুত বেছি খং উঠি থাকে তেতিয়া গিৰিয়েকে কি কৰিব লাগে? ঘৈণীয়েকৰ যদি বহুত বেছি খং উঠি থাকে নহয় তেতিয়া গিৰিয়েকে অকল এটাই কাম কৰিব লাগে, সেই কামটো যদি কৰে নহয় তেতিয়া ঘৈণীয়েকৰ লাভ হয় আৰু গিৰিয়েকৰ বহুত বেছি লাভ হয়। হয় নেকি? এনেকুৱা কি কাম আছে যোনটো কাম খঙত কৰিলে বহুত বেছি লাভ হয়? ঘৈণীয়েকক খং উঠি থাকিলে গিৰিয়েকে ঘৈণীয়েকক কাপোৰ ধুবলৈ দিব লাগে, ঘৈণীয়েকক যিমান বেছি খং উঠিব নহয় সিমান বেছি জোৰ জোৰছে একদম কাপোৰকেইটা ঠাপ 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 মাৰিব, সিমান বেছিকৈ একদম পুৰা ঘঁহিব আৰু কাপোৰ সিমান বেছি চফা হ'ব। তেতিয়া ঘৈণীয়েক আৰু গিৰিয়েক দুটাই লাভ হ'ব, কাৰণ ঘৈণীয়েকক যিমান বেছি খং উঠিব নহয় তাৰমানে গিৰিয়েকৰ ওপৰত যিমান বেছি খং উঠিব নহয় সেই খংটো কাপোৰৰ ওপৰত উঠাব আৰু সেই কাপোৰটো আৰু বেছিকৈ ঘঁহিব আৰু বেছিকৈ একদম পুৰা ধাপ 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 মাৰিব আৰু মাৰোতে ঘৈণীয়েকক খংটো পৰা কমি কমি গৈ থাকিব, কিন্তু কাপোৰটো চফা হৈ হৈ গৈ থাকিব নহয়, তেতিয়া দুটাই লাভ হ'ব আৰু ঘৰখনৰ বহুত বেছি উন্নতি হ'ব ছাৰ। আরে বা ভেলেক, বড় সুন্দর আইডিয়া দিছ দেই, বিরাট ধুনিয়া কথা কইছ তুই। রাইজ আপনাদের শুনিছে নহয়, গতিকে আপনার যদি পত্নীর খং উঠি থাকে নহয় কাপড় ধুবলে দিব, তেতিয়া আপনার উপর যোন খংটো আছে নহয় সেই খংটো কাপড়ের উপর উঠাব আর কাপড়টো ঘঁহিব আরো বেশি, কাপড়টো সফা হব পরিষ্কার হব, কথাটো গম পাইছে নহয়? সেই কামটোই করি বুঝছনে? সেইদিনাখন মই বজাৰলে গৈছিলোঁ, বজাৰত ইমান জমনি কাণ্ড এটা হল নহয় নকবি আৰু, মই মানে নকৈ নোৱাৰিছোঁ। কওকচোন আমি শুনো, কিনো কাণ্ড হল বজাৰত? আপুনি সেইদিনাখন ঘৰৰ সামগ্ৰী কিনিবলৈ কাৰণে মই বজাৰলে গৈছিলোঁ, তাৰপিছত এই ৰঙালাওটো কিমান হে ভাইটি? কিলো 50 টকা। কি ক'লা, কিলো 50 টকা? পাগল হলা নেকি? হে আমি গোটাকৈ এটা ৰঙালাও 25 টকা মানত লৈ যাওঁ, দুটাকৈ ৰঙালাও পালোহেঁতেন বুজিছা নাই, 25 টকা 25 টকা 50 টকাত, আৰু তুমি কৈছা কিলো 50 টকা, এনেকৈ আৰু দাম বঢ়াব নেপায় দেই, হ'ল বুলি আৰু ইমান দাম বঢ়ায় নেকি?
অ দা এইবিলাক কথা আমাক কৈ লাভ নাই বুঝিছেনে আপুনি যদি কিবা অভিযোগ দিব বিচাৰিছে চৰকাৰক দিয়ক বুঝিছেনে মূল্য বৃদ্ধি কিমান বাঢ়িছে গম পাইছেনে বস্তুবিলাকৰ দাম কিমান বাঢ়ি গৈছে পেট্ৰল ডিজেল এইবিলাকৰ কিমান কিমান দাম বাঢ়িছে হা সেইবিলাকত আপোনালোকে মাতচাত মাতিব নোৱাৰে সেইবিলাক বস্তুত একো মাতচাত নামাৰে পেট্ৰল ডিজেল সেইবিলাকৰ দাম বঢ়াৰ লগে লগে এইবিলাক বস্তুৰো দাম বাঢ়ে কাৰণ আমি বহুত দূৰৰ পৰা বস্তুবিলাক লৈ আনো কঢ়িয়াই পেলাই লৈ আহোঁ আমিতো ভাড়া দিব লাগে আমাৰো তো কিবা এটা পইচা ওলাব লাগিব আমি এইটো বেপাৰ কৰি পিনে আমি আমাৰ ঘৰ চলাই আছো আমি তো কাকো ঠগা নাই আমি চু কৰা নাই আমি পাব্লিক মনি খোৱা নাই নহয় গতিকে আপোনাৰ যদি ল'ব মন আছে লওক আৰু যদি ল'ব মন নাই এইবিলাক ভাষণ আমাৰ আগত দিলে থাকিব আৰু তুমি বৰ ডাঙৰ ডাঙৰ লেকচাৰ দিছা দেখোন দিবই লাগিব কি কাৰণ নিদিম কাৰণ আমি খেতিয়ক হয় আমি কষ্ট কৰি পিনে খাইছো আমি আমাৰ ঘৰত বস্তুবিলাক উৎপাদন কৰিছো তাৰপিছত গাড়ী এখন ভাড়া কৰিছো ভাড়া কৰি পিনে আপোনাৰ ইয়ালৈকে আহিছো আহি পিনে ইয়াত আপোনাৰ যোনটো বজাৰ কমিটি আছে বজাৰ কমিটিত পইচা দিছো পইচা দি পিনে আপোনাৰ সেই যোনটো টেক্স দিব লাগে সেই টেক্সটো আমি দিছো দিয়াৰ পিছত আমি এটা ব্যৱসায় কৰিছো আমি এটকা দুটকা লাভ নলম নেকি আমাৰ ঘৰতো আমাৰ মানুহজনী বহি আছে তাইতো ৰখি আছে আমি পইচা লৈ আহিম কিবা এটা বস্তু কিনিম এইবিলাক কথা এটা চিন্তা কৰিব লাগিব হয় নাই আমাক এইবিলাক কথা কৈ নাথাকিব আমি চুৰ কৰা নাই বুজিছেনে আমি কষ্ট কৰি পিনে খাইছো আমি যদি খেতি কৰা বাদ দি দিওঁ নহয় আপোনালোকৰ ডাইনিং টেবুলত যোনখিনি আপোনাৰ খানা আহে নহয় চাউল হওক দাইল হওক আটা হওক যিমান যি বস্তু নহওক যিমান যি আপোনাৰ শাক চব্জি নহওক একো বস্তু নাহিব আমাক অৱহেলনা কৰি লাভ নাই আমি আমাৰ কষ্টৰ প্ৰাপ্যটো আমি পাবই লাগিব আৰু সেইটো কাৰণে আমি ইয়াত আহিছোঁ মোৰ এনেকুৱা কিয় লাগিছে কি তুমি বহুত অসন্তুষ্ট তোমাৰ মনৰ ভিতৰত এটা ধুমুহা চলি আছে আগৰ বছৰ বানপানী হওঁতে আমাৰ খেতি চেতি চব নষ্ট হৈ গ'ল কিমান কষ্টত আমি জীয়াইছো আমি জানো এই যোনবিলাক নেতা পালি নেতা আছে নহয় সিহঁতি আমাৰ পইচাৰে আমি যোনবিলাক আপোনাৰ টেক্স দিওঁ সেই পইচাৰে সিহঁতি দৰমহা পায় তাৰপিছত পাঁচ বছৰ যদি জিকি যায় কোনোমতে এটা বছৰ যদি সিহঁতি জিকি যায় তাৰমানে পাঁচ বছৰ যদি টিকি যায় নহয় সিহঁতৰ আকৌ আপোনাৰ পেঞ্চনো আছে আৰু সেই পেঞ্চনটো আমাৰ পইচা দিয়ে যায় আৰু তাৰ উপৰিও সিহঁতি কাৰাপশ্যন কিমান বেছি কৰে কিমান বেছি দুৰ্নীতি কৰে ভাবিছক আপোনালোকে সকলো কথাবিলাক জানেই হে সবতছে বেছি দুৰ্নীতি সিহঁতেই কৰে তাৰপিছতো সিহঁতি দুৰ্নীতি কৰাৰ পিছতো সিহঁতৰ একো কষ্ট নহয় আমি যোনবিলাকে কষ্ট কৰি পিনে খাওঁ নহয় আমাৰ বহুত বেছি কষ্ট হয় আমাক কোনেও সহায় নকৰে আমি নিজৰ সহায় নিজেই কৰি আহিছোঁ গতিকে কিবা এটা বস্তু আমি দাম লৈছোঁ যোনটো প্ৰাপ্যটো লৈছোঁ সেই প্ৰাপ্যটো আমি পাব লাগিব সেইটো কাৰণে আপোনাক মই এইবিলাক কথা কৈছোঁ হৌ গোটা ৰঙাটো ল'লে কিমান পৰিব কোৱাচোন মই বজাৰত যিমানবিলাক সামগ্ৰী আনিছোঁ নহয় কোনো এটা সামগ্ৰী আপোনাৰ সেই ইউৰিয়া চিউৰিয়া সেইবিলাক দৰৱ চৰব দিয়া নহয় কিন্তু মোৰ গৰু গোবৰ দিহে মই কামবিলাক কৰোঁ বেলেগ একো বস্তুৱে মই নিদিওঁ একদম প্ৰাকৃতিক ৰূপে যেনেকৈ হয় সেনেকৈহে উৎপাদন কৰোঁ এই ৰঙালাওটো আপোনাৰ ডেৰ কিলোতছে অকণমান বেছি হ'ব গতিকে আপুনি মোক 75 টকা দিলেই হ'ব তুমি এটা কাম কৰা তুমি ৰঙালাওটো বান্ধি দিয়া মই তোমাৰ 100 টকাই দিম ঠিক আছে মই বেলেগ বজাৰবিলাক কৰি লওঁ তাৰপিছত তোমাৰ পৰা মই ৰঙালাওটো লৈ যাম হ'বনে আপোনাৰ যোনটো ৰঙালাওটো আছে নহয় সেইটো মই এতিয়াই কিনাৰ কৰি পিনে ধুনীয়াকৈ বান্ধি পিনে থৈ দিম আপুনি বেলেগ বজাৰ কৰি আহক কিয় দাদা আপুনি আকৌ কি কাৰণে হাঁহিলে এই ছোৱালীজনীৰ কথা শুনি পিনে মোৰ বহুত হাঁহি উঠিছে কিয় তাই 1 লিটাৰ টমেটো ঠিকেই বিচাৰিলে কিন্তু ঘৰৰ পৰা যে বটল লৈ আনিব লাগে সেই বস্তুটো আকৌ পাহৰি গ'ল এতিয়া বটল নোহোৱাকে তাইক কোনে 1 লিটাৰ টমেটো দিব সেইটো কাৰণেহে মোৰ হাঁহি উঠিছে নহয় লিটাৰত যি বস্তু নিনিয়া কিয় সেইটো সদায় বটলতে নিব লাগে মানে মই বুজি নাপালো অ দাদা টমেটো মানে বিলাহী তাইক 1 কেজি বিলাহী লাগে সেই বস্তুটোৱে তাই ইংৰাজীত কলে কেজিটোৰ বদলি তাই লিটাৰ লগালে আৰু বিলাহী বদলি টমেটো লগালে আৰু আপুনি ভাবিলে কিবা জুলীয়া বস্তু বুলি চাৰে ভাল ভাল জমনি কথা কৈ দেই মইনো ক'ত জমনি কথা ক'লো মই সেই জমনি ঘটনাটো দেখিয়ে আহিলোঁ এনেকুৱা হাঁহি উঠিছে নহয় গোটেই বজাৰৰ মানুহবিলাকে হাঁহিছে জাননে কেতিয়াবা কেতিয়াবা এনেকুৱা এনেকুৱা সৰু সৰু ঘটনাবিলাকেই মনত কিন্তু বহুত বেছি মানে একদম ফূৰ্তি জগাই তোলে দেই হয় আপুনি ঠিকে কৈছে জীৱনত সৰু সৰু বস্তুবিলাকে বহুত বেছি সুখ দিয়ে মানুহে যদি সদায় হাঁহিয়ে ফূৰ্তি কৰি থাকে নহয় তেতিয়া মানুহৰ আয়ুসো বাঢ়ে আৰু মানুহৰ স্বাস্থ্যটো বহুত ভাল হয় বাৰু ঠিক আছে এতিয়া আৰু মই ক্লাছ নকৰাওঁ মোৰ বেলেগ কিবা এটা কাম আছে মই সেইটো কাম কৰিব যাব লাগে বুজিছনে নাই আজি ক্লাছ ইমানতে সামৰণি মাৰিছোঁ তহঁতি চব এতিয়া নিজৰ ঘৰাঘৰি যা আপোনালোকে যদি আমাৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক এটা মাৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে নাপাহৰিব ৰমেন একদম ঠিক কথা কৈছে লাইক আৰু ছাবস্ক্ৰাইব এই দুটা বস্তু একদম মনত ৰাখিব দেই আজিলৈ আহিছোঁ আৱা হৰি আৱা ৰাম